Hello viewers, Passionate Parismita YouTube channel মই পৰিস্মিতাই আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই ভিডিঅ'টো মোৰ পাকঘৰৰ পৰাই আৰম্ভ কৰিছো। আজি মই আপোনালোকৰ মাজলৈ ভাপত দিয়া মাছৰ এটা অতি সহজ ৰেচিপি লৈ আহিছো। তেন্তে আহক আমি ৰেচিপিটো কেনেদৰে প্ৰস্তুত কৰোঁ সেয়া চাই লওঁ আৰু কি কি সামগ্ৰী লাগিব প্ৰথমতে সেইখিনি চাই লওঁ। ভাপত দিয়া মাছৰ এই ৰেচিপিটো প্ৰস্তুত কৰিবৰ বাবে মই এয়া লৈছোঁ ৰৌ মাছ। ইয়াত মই 4 টুকুৰা মাছ লৈছোঁ। আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি মাছ ল'ব পাৰিব। এয়া মিহিকৈ আৰু দীঘলীয়াকৈ চকলিয়াই লোৱা পিঁয়াজ আৰু কেঁচা জলকীয়া, আদা নহৰু বটা, নিমখ, হালধি, এয়া সৰিয়হ আৰু আফুগুটি, এইখিনি মই মিক্সিত পিচি ল'ম। জলকীয়াৰ গুড়ি, জিৰা গুড়ি, ধনিয়া আৰু মাছখিনি মেৰিনেট কৰিবৰ বাবে মিঠাতেল। এয়া মই আফুগুটি আৰু সৰিয়হখিনি মিক্সিত পেষ্ট কৰি ল'লোঁ। এতিয়া প্ৰথমতে এখন কেৰাহী লৈ মই ইয়াতে মাছ কেইচকল দি দিম। প্ৰথমে এতিয়া ইয়াত কাটি লোৱা পিঁয়াজ আৰু জলকীয়াখিনি দিম। এতিয়া যিখিনি আদা নহৰু বটা মই লৈছিলোঁ সেইখিনি ইয়াত দি দিম। আজি মই আদা নহৰু বটা অকণমান কম হৈছে আৰু অকণমান সৰহকৈ দিব পাৰিলে সোৱাদটো বেছি ভাল হয়। এতিয়া ইয়াত মই সোৱাদ অনুসৰি নিমখ দিম। হালধি, এয়া মছলাখিনি মই এটা এটাকৈ দি দিম। যিহেতু এইটো মাছৰ ৰেচিপি, গতিকে জিৰা গুড়ি অকণমান বেছিকৈ লাগে ধনিয়া গুড়িৰ তুলনাত। এয়া ৰঙা জলকীয়াৰ গুড়ি, সোৱাদ অনুসৰি, জ্বলাটো নিজৰ সোৱাদ অনুসৰি ৰাখিব। এতিয়া ইয়াত বটি লোৱা আফুগুটি আৰু সৰিয়হৰ পেষ্টখিনি দিম। এই ৰেচিপিটো ৰান্ধিবলৈ খুবেই সহজ, কিন্তু খাবলৈ সিমানেই সোৱাদ লগা। গোটেইখিনি মই ইয়াত দি দিছোঁ। অলপমান মিঠাতেল দি খুব সুন্দৰকৈ গোটেইখিনি বস্তু মই মিহলি কৰিলোঁ। একেলগে গোটেইখিনি বস্তু মিহলাই লওঁ।
মেৰিনেট কৰা হৈ গ'ল। এতিয়া যিটো মিক্সিৰ বাতিত মই সৰিয়হ আৰু খুন্দি লৈছিলোঁ, এই বাতিটোতে অলপমান পানী লৈ লৈছোঁ। পানী খুব বেছি প্ৰয়োজন নহয় এই তৰকাৰীখনত, কাৰণ এইখন তৰকাৰী অকণমান ডাঠ হ'লেই খাই বেছি ভাল লাগে। এতিয়া মই এই পানীখিনি গোটেই মিক্সিৰ বাতিটো অকণি এই পানীখিনি ইয়াত দি দিছোঁ। পানী আৰু অকণমান প্ৰয়োজন হ'ব, সেইখিনি মই অকণমান পাছত দিম। এতিয়া আহক আমি এই ৰেচিপিটো ৰান্ধিবলৈ আৰম্ভ কৰোঁ। এতিয়া মই গেছটো জ্বলাই কেৰাহীখন গেছত পাতি লওঁ। এতিয়া এখন ঢাকনিৰে কেৰাহী, যিহেতু এইটো মাছটো ভাপত দিয়া, আমি ঢাকিয়ে গোটেইখিনি বনাম। এতিয়া গেছটো জ্বলাই দিম। প্ৰথম 2-3 মিনিটমান সময় গেছটো ফুল ফ্লেমত ৰাখিম, তাৰপাছত গেছটো চিম কৰি দিম। 2-3 মিনিট সময় মাছখিনি ফুল ফ্লেমত গৰম হ'বলৈ দিলোঁ। এতিয়া মই গেছৰ ফ্লেমটো চিম কৰি প্ৰায় 15-20 মিনিটৰ বাবে মাছখিনি উতলিবলৈ দিম। তাৰপাছত আমি ঢাকনখন দাঙি চাম। এতিয়া মোৰ আঞ্জাখন বহোৱা 20 মিনিট সময় হৈ গ'ল। এতিয়া মই ঢাকনখন এবাৰ দাঙি চাম। এয়া চাওক, উতলিবলৈ আৰম্ভ কৰিছে। এতিয়া আকৌ 20 মিনিটৰ কাৰণে মই ঢাকি দিছোঁ, তাৰপাছত আকৌ চাম। এতিয়া মই আকৌ এবাৰ দাঙি চাম পানীখিনি কিমান আছে আঞ্জাখনত। যদি প্ৰয়োজন হয় আৰু অকণ পানী দিব লাগিব, ইয়াত পানীৰ অলপ প্ৰয়োজন হ'ব। এয়া মই আৰু এবাটি পানী দি দিছোঁ। আৰু এবাটি লাগিব। আকৌ ঢাকন দি এইখিনি উতলিবলৈ দিম। এতিয়া মই এবাৰ ঢাকনখন আকৌ আঁতৰাই চাম। এয়া আমাৰ মাছ সিজি আছে, পিঁয়াজখিনিও প্ৰায় গলিলেই। এতিয়া গেছটো অকণমান সময় বঢ়াই দি ঢাকন নিদিয়াকৈ উতলিবলৈ দিম কিছু সময়। এতিয়া মই পুনৰ গেছটো কমাই কিছু সময়ৰ কাৰণে ঢাকনিখন লগাই মাছখিনি সিজিব দিম। এই আঞ্জাখন প্ৰস্তুত হ'বৰ কাৰণে প্ৰায় 1 ঘণ্টা 10 মিনিটমান সময়ৰ প্ৰয়োজন হয়। যিহেতু আমি মাছখিনি ভাজি নলওঁ, কেৱল সিজাই আঞ্জাখন প্ৰস্তুত কৰা হয়, গতিকে কিছু বেছি সময় লগায়। এতিয়া মই মাছখিনি ডঙাই চাম। আমাৰ মাছ প্ৰায় হৈয়ে গৈছে। কৰি চাম, ডাঠ হৈ গৈছে। আৰু অকণমান সময় সম্পূৰ্ণ ফ্লেমত উতলিবলৈ দিম। ফুল ফ্লেম কৰি দিছোঁ। এই আমাৰ মাছৰ আঞ্জা প্ৰস্তুত হৈ গ'ল। ভাপত দিয়া মাছৰ অতি সহজতে বনাব পৰা
আৰু খুব বেছি সোৱাদযুক্ত এখন আঞ্জা গৰম গৰম ভাতৰ লগত খুব ভাল লাগে এতিয়া এই আঞ্জাখন মই কাঢ়ি ল'ম এয়া মই মাছখিনি এনেকৈ কাঢ়ি ল'লোঁ ইয়াত এই আঞ্জাখন গৰম গৰম ভাতৰ লগত খাবলৈ খুব সোৱাদ লগা হয় গতিকে আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাব আৰু এই ৰেচিপিটো সকলোৱে ঘৰত এবাৰ হ'লেও বনাই খাই চাব এবাৰ হ'লেও ৰান্ধি খাব সকলোৱে তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ভাপত দিয়া মাছৰ মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৱে ৰান্ধি খাই চাব আৰু কেনেকুৱা পালে মোক কমেণ্ট বক্সত জনাব আৰু মোৰ ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব থেংক ইউ ছ' মাছ